Hi everyone, pon prathomote mor channel loi sokoloke swagatam janaisu aru aji ami ahisu sadha koribor karane hohur deutar etia mane pitra bikkho soli ase je aru durga pujar agot je mohaloya hoy mohaloyar pora 14 din agot aru mohalar din mane 15 din hoy aru ek dinot মানে পিতৃপক্ষ চলি থাকে চলি আছে বলে আমিও নাজানো আগ মানে দেখি শুনি মানে এইবোৰ জানা হৈছো আৰু আজিকালি আৰু তেতিয়াৰ পৰাই মানি আহিছো আৰু আমি মানিব আজি 3 বছৰ হ'ল আৰু এই পিতৃপক্ষত বলে মানে আমাৰ জিবিলাক পূৰ্বপুৰু ঢুকাইছে ককা আইতা আৰু তেখে আৰু তেখে তোৰ মাক দেউতা মোৰ দেউতাও আৰু ঢুকাইছে হৰ দেউতা ঢুকাইছে পূৰ্ব পুৰুষসকল তাৰ মানে এই পৃথিৱীত তাৰ পৃথিৱীলৈ মানে নামি আহে বুলি কয় আৰু এইকেইদিন মানে এই পিতৃপক্ষ চলি থকা সময়ত তাৰ মানে তেওঁলোকৰ মানে তেওঁলোক মানে এই পৃথিৱীত থাকে বুলি কয় আৰু আৰু এই 15 দিন মানিলে মানে ভাল বুলি কয় আৰু মানে যদি আহে মানে ঘৰত কিবা খাব পায় তেতিয়া আশীৰ্বাদ দিয়ে বুলি কয় আৰু আৰু এইকেইদিন এই 15 দিন আমিও মানি আছোঁ মানে ঘৰত যেতিয়াৰ পৰা জানিছোঁ আৰু তেতিয়াৰ পৰা আমি মানি আছোঁ আমাৰ 3 বছৰ হ'ল কথা কওঁতে কওঁতে আমি গোচলা আহি পালোঁ এইবাৰ তাৰমানে আমি 15 দিন যে পিতৃপক্ষ লাগি আছে সাধ্য কৰিবৰ কাৰণে আৰু এইবাৰ হিন্দী ভাষী ৰামনৰ দ্বাৰাই মানে সাধ্য কৰা হৈছে ইয়াতে মানে আমি পিণ্ড তৰ্পণ আমি মানে সকলোৰে নামত দিছোঁ কিন্তু মোৰ দেউতা আইতা তাৰপিছত এখেতৰ দেউতা আইতা আৰু তেখেতসকলৰ পূৰ্বপুৰুষসকল সকলোকে মানে এই মানে সাধ্যটো মানে তেওঁলোকৰ নামত কৰিব আহিছোঁ এই 15 দিন যে আমি যে ঘৰত মানি আছোঁ আমি সদায় ঘৰত দক্ষিণুৱাকে চাকি এগছ জ্বলাইছোঁ তাতে এগিলাচ পানী দিছোঁ কাঁচৰ গিলাচত তাতে এটা তুলসীৰ পাত দিছোঁ দি কিনে মানে এখেতে আমাক মানে সদায় পূজা কৰি আছে আৰু মানে আমাৰ মানে পূৰ্বপুৰুষসকলৰে নামত তাৰপিছত এই 15 দিনতে কোনোবা নহয় কোনোবাটো তিথিটো পৰেয়ে আৰু মোৰ দেউতা আছিল প্ৰতিপদ সেইদিনা মানে প্ৰতিপদৰ দিনা সেইদিনা ঘৰতে লুচি পায়স বনাই মানে আগবঢ়াই তেওঁলোকক দি দিছোঁ মানে খাবৰ কাৰণে আৰু তাৰপিছত আজি অষ্টমীত অষ্টমীৰ দিনা মানে তেখেতৰো আমাৰ শহুৰ দেউতাৰ তাৰমানে সেয়া হয় তাৰপিছত আজিও সেনেকৈ মানে ঘৰতে দি দিছোঁ দি কিনে আজি আমি মানে সাধ্যটো কৰিব আহিছোঁ আৰু এই সাধ্যটোতে আমি মানে সকলোৰে নামত পিণ্ড তৰ্পণ গোটেইখিনি কৰিছোঁ আৰু এইটো হিন্দী ভাষী নিয়মত কৰিছোঁ এইবাৰ গোচলা আৰু মহালয়াৰ দিনা শেষ হয় এই কিছুমানে মানে তিথিটো পাহৰি যায় বা ডেটটো পাহৰি যায় তেতিয়া মানে এই 15 দিনৰ ভিতৰত কৰিলে তাৰমানে পায় বুলি কয় আৰু মানে তেখেতসকলে মানে হেৰিটো পায় বুলি কয় আৰু মানে কিন্তুতো আমিওতো নাজানো ন এই আজিকালি দেখি শুনি পঢ়ি চব মানে এইবোৰ দেখি দেখিহে মানে জানা হয় ন সেই তেতিয়াৰ পৰা আমিও যেতিয়াৰ পৰা জানিছোঁ তেতিয়াৰ পৰা আমিও মানে মানি আছোঁ তাৰপিছত মহালয়াৰ দিনা মহালয়াৰ দিনা আমি অশ্বক্লান্তত গৈ কিনে তাতে তাৰমানে আমি সেইদিনাও এই পিণ্ড তাৰপিছত পিণ্ড দিওঁ আৰু এই কি কয় তৰ্পণ তৰ্পণ কৰোঁ আৰু সকলোৰে নামত মানে যিমান যি পূৰ্বপুৰুষ আছে আৰু সকলোৰে নামত আৰু মানে সেয়া কৰোঁ আৰু এইকেইদিনতে মানে সেইটো মানে আমি যিটো এতিয়া কৰি আছোঁ সেই তেওঁলোক আহি তাৰমানে ইয়াতে আশীৰ্বাদ দিয়ে বুলি কয় আৰু মানে তেওঁলোকে বোলে আশীৰ্বাদ দিয়ে আৰু কিছুমানৰ যদি পিতৃৰ দোষ থাকে তেতিয়াহ'লে এইখিনি কৰিলে তাৰমানে পিতৃৰ দোষ কাটি যায় বুলি কয় আৰু তাৰপিছত এই পূজাখন ধুনীয়া পূজা কৰিছে কিন্তু হিন্দী ভাষী বামুণখিনিয়ে ধুনীয়াকৈ একদম ভাগ ভাগকৈ প্ৰতিটো নামতে মানে পিণ্ড মানে সেয়া কৰিছে আৰু মানে পিণ্ড মানে প্ৰতিটো সেইটো মালা চালা সজাই কিনে ধুনীয়াকৈ পিণ্ড দি দিছে সেইখন গোচলাখন ইয়াতে কিন্তু ঢেৰ গৰু আছে অজস্ৰ গৰু আছে আমি গৰুবিলাকক গৰু খোৱালোঁ মানে গৈ অজস্ৰ আৰু ইয়াৰ পৰা গাখীৰ নি মানুহবিলাকে বিক্ৰীও কৰে চাগে
এইখিনি ধুনীয়াকৈ সজাইছে আৰু মানে ইয়াৰ পিণ্ডখিনি এটা এটাকৈ পিণ্ডখিনি সজাইছে আৰু এইখিনি হোৱাৰ পিছত ধুনীয়াকৈ তাৰমানে নদীত উটাই দিব লাগে আৰু তাৰপিছত মহালয়াৰ দিনা এই পিতৃপক্ষ শেষ হ'ব আৰু মহালয়াৰ দিনা যে শেষ হোৱাৰ দিনাও সিদিনাও তাৰমানে পিণ্ড দিব লাগে আৰু তৰ্পণ কৰে মহালয়াৰ দিনা মানে সেইদিনা সকলোৰে নামত কৰিব পাৰি আৰু মানে সেইদিনা মানে সকলো আহে আৰু আজিকালি বহুত মানুহ আহে এই অশ্বক্লান্তত আৰু আমি আজি অশ্বক্লান্তত আহিছোঁ আজি মহালয়া অশ্বক্লান্তত আজি আমি ইয়াতে এই পিণ্ড দিছোঁ তৰ্পণ কৰিছোঁ সকলোৰে নামত আমাৰ ককা দেউতা আইতা দেউতা শহুৰ দেউতা বৰদেউতাই সকলোৰে নামত মানে আমি আজি মানে পিণ্ড দিছোঁ তাৰপিছত এতিয়া আমাৰ পূজা কৰা হৈ গ'ল এতিয়া এইখিনি বস্তু নদীত উটাই দিব লাগে তেখেতে এতিয়া নদীত উটাই দিব গৈছে এতিয়া তাৰ পৰা আহি পিছফালে ঘূৰি নাচায় আৰু আহি গা পা ধুব গা পা ধুই কিনে আৰু আমি ঘৰত